Hello everyone, welcome back to the series of Class 9 Mathematics. This is part 3 of the topic-wise journey through Class 9 Mathematics. I really hope that tumalake yare agor part to sai aisa because we are building the concept step by step. And tumalake eta part skip kora is like tumalake movie ekhonot mid scene jump kori asa. But don't worry, jodi tumalake miss korisa tenahole pause this video, agor part to sai concept to ebar buji lua, link tumalake description or pin comment ot pai jaba and then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ সো লাষ্ট ভিডিঅ' কেইটাত আমি চালো যে ৰেচনেল নাম্বাৰ কাক কয় আৰু আমি ৰেচনেল নাম্বাৰৰ ভিতৰৰ ৰেচনেল নাম্বাৰছ কেনেকৈ ওলাব পাৰোঁ এতিয়া আমি ফাৰ্ষ্ট ক্লাছটোত কৈছিলোঁ ন যে ৰেচনেল নাম্বাৰৰ আৰু এটা নতুন কণ্ডিশ্যন হ'ল কি যিটো তোমালোকে এইবছৰ পাইছা যে যিবোৰ নাম্বাৰৰ যিবোৰ ডেচিমেল নাম্বাৰৰ ডেচিমেল পৰ্চনটো নন টাৰ্মিনেটিং মানে ডেচিমেল পৰ্চনটো শেষ নহয় আৰু যদিহে তোমালোকৰ ছেইম নাম্বাৰে বাৰ বাৰ ৰিপিট হৈ থাকে ছেইম ডিজিট বাৰ বাৰ ৰিপিট হৈ থাকে তেতিয়াও আমি তাক ৰেচনেল নাম্বাৰ বুলি কওঁ সো এতিয়া আহা আমি এনেকৈ নন টাৰ্মিনেটিং বাট ৰেকাৰিং ডেচিমেলখিনি p/q ফৰ্মত কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰি আমি সেইটো চাওঁ সো ইয়াতে মই ফাৰ্ষ্ট এক্সাম্পল দিছোঁ যে এক্সপ্ৰেছ 0.6 ইন দ্য p/q ফৰ্ম 0.6 বাৰ 0.6 বাৰ মানে 6ৰ ওপৰত বাৰ আছে সো সেইকাৰণে 6টো বাৰ বাৰ আহি থাকিব হয়নে সো এতিয়া চোৱা মই যদি তোমালোকক এইটো লিখোঁ এইটো আমি কি কৰিম ফাৰ্ষ্টতে আমি লিখিম যে লেট x ইকুৱেল টু 0.6 বাৰ আৰু 0.6 বাৰ মানে কি 0.6666 এইটো বস্তুকে কন্টিনিউ হৈ গৈ থাকিব এইটো দিম মই ইকুৱেশ্যন নম্বৰ 1 সিম্পল ফাৰ্ষ্টতে আমাৰ কি আছিল কোৱেশ্যনত আমাক দিয়া আছে 0.6 বাৰ আমি হেতু x বুলি এজিউম কৰিম যে x ইকুৱেল টু 0.6 বাৰ আৰু 6 বাৰ মানে 0.666 এতিয়া তোমালোকে এটা বস্তু চোৱা ইয়াতে কিমানটা ডিজিট ৰিপিট হৈ আছে ইয়াতে আমাৰ অনলি এটা ডিজিট ৰিপিট হৈ আছে মই 6 টো লিখিছোঁ 4 বাৰ তোমালোকে 5 বাৰো লিখিব পাৰা সো যেহেতু এটা ডিজিট ৰিপিট হৈ আছে তেনেহলে এটোক মই মাল্টিপ্লাই কৰিম 10d আচ্ছা কিয় 10d কৰিম হেতু মই অলপ পিছত বুজাই আছো এবাৰ চাই লোৱা সো এটা মাত্ৰ ডিজিট ৰিপিট হৈ আছে সো এই কাৰণে 10d মাল্টিপ্লাই কৰিম 10d যদি মই বোথ সাইড মাল্টিপ্লাই কৰো 10 into x এটো সাইডক 10 into x দি মাল্টিপ্লাই কৰিলে কি পাম আমি 10x আৰু এই সাইডটোত কি পাম 6.6666 and so on হয়নে because আমি জানো ন যে আমি যদি 10 বা 100 বা 1000 এনেকুৱা নাম্বাৰ দি যদি ডেসিমেল নাম্বাৰক মাল্টিপ্লাই কৰো সো ডেসিমেলটো ৰাইট সাইডে গুচি যায় সো ইয়াতে তোমালোকৰ যদি ষ্টিল ডাউট আছে মই এবাৰ এক্সপ্লেইন কৰি দিও সিন্স এই নাম্বাৰটোক মই 10 দি মাল্টিপ্লাই কৰিছো সো এই ডেসিমেলটো 1 প্লেস পিছত গুচি গল সো এটো হৈ গল 6 পইণ্ট আৰু তাৰ পিছতটো মোৰ হাতে ইনফাইনাইট নাম্বাৰ অফ 6 আছে সো এই কাৰণে মই আকৌ 4টা লিখি দিছো এতিয়া এই বস্তুটো কৰাৰ কাৰণে কি হৈছে চোৱা সৰি এতিয়া এই বস্তুটো কৰাৰ কাৰণে কি হ'ল চোৱা এই বস্তুটো কৰাৰ কাৰণে মোৰ ডেসিমেলৰ পিছৰ যিখিনি পোৰশন আছিল সেই ডেসিমেলৰ পিছৰ পোৰশনখিনি সেম হৈ গল কাৰণ মতে ইনফিনিটিৰ পৰা তো ইনফিনিটি মাইনাস কৰিব নোৱাৰো নহয় কিন্তু মোৰ লগত যদি সেম ইনফিনিটি থাকে মানে সেম নাম্বাৰ থাকে টিল ইনফিনিটি তেতিয়া হলে তো মই মাইনাস কৰিব পাৰিম এটা তোমালোকে যদি ইয়াৰ ডেসিমেল পাৰ্টখিনি চোৱা তোমালোকে ফাৰ্ষ্টটোত কি আছে ইকুৱেশ্যন 1ত কি আছে 0.6666 আৰু ইকুৱেশ্যন 2ত কি আছে এগেইন 0.6666 এতিয়া যেহেতু মোৰ ডেসিমেলৰ পিছৰ পোৰশনখিনি একে হৈছে তো মইতো মাইনাস কৰিব পাৰিম সো এতিয়া চোৱা ইয়াতে মই ইকুৱেশ্যন 2 মাইনাস ইকুৱেশ্যন 1 কৰিম যেতিয়া মাইনাস কৰিম মনত ৰাখিবা লেফট হ্যান্ড সাইড কিটা হদায় মাইনাস হ'ব দেন ৰাইট হ্যান্ড সাইড কিটা মাইনাস হ'ব তোমালোকে লেফটৰ লগত ৰাইটক মাইনাস কৰিবলৈ নাযাবা লেফটত আছে মোৰ 10x মাইনাস ইকুৱেশ্যন 1 ৰ লেফটত আছে x ইকুৱেল টু ইকুৱেশ্যন 2 ৰ ৰাইট সাইডত আছিল 6.666 কন্টিনিউ হৈ গৈছে টিল ইনফিনিটি মাইনাস 0.6666 কন্টিনিউ হৈ গৈছে টিল ইনফিনিটি সো 10x minus x মানে হল 9x মানে ইয়াতে মোৰ 10টা x আছিল 10টা x ৰ পৰা এটা x যদি লৈ যাও 9টা x বাকি থাকি যাব আৰু ইয়াতে চোৱা 6.666 minus 0.666 সো ডেসিমেলৰ পিছৰ পোৰশনখিনি তো গুটেখিনি মাইনাস হৈ যাব বাকি থাকি যাব কি 6 minus 0 সো থাকি যাব only 6 সো x equal to পাম আমি 6/9 যদি তোমালোকে কাটাকাটি কৰা 3 2 is 6 3 3 is 9 সো আমি অপশন आंसर পাম 2/3 যদি তোমালোকৰ এটা ডেসিমেলটোত মাইনাস কৰাতে প্ৰবলেম হৈ আছে তো মই আকৌ এবাৰ এক্সপ্লেনেশন কৰি দিও এটো চোৱা 6.6666 up to infinity আৰু ইয়াতে আছে 0.6666 up to infinity সো এটো যেতিয়া মই মাইনাস কৰিম চোৱা
ইনফিনিটিৰ পৰা যিমানবোৰ 6 আছে সবটো মাইনাস হৈ হৈ গৈ থাকিব 0 0 0 0 0 0 এটো ইনফিনিটিলৈকে যাব 6 minus 6 0 0 0 দেখিছা সো ইচ এণ্ড এভৰি 6 ডেচিমেলৰ পিছত থকা কেনসেল হৈ গৈ আছে দেন আমাৰ আছে ডেচিমেল এণ্ড 6 minus 0 is 6 and 6.00000 মানে কি only 6 right I hope তোমালোকে এটো বুজি পাইছা এতিয়া আমি চাও যদিহে আমাৰ বেছি নাম্বাৰ ৰিপিট হৈ থাকে তেতিয়া কি হ'ব এই কোৱেশ্চন কিটা কিন্তু তোমালোকে নিজে এবাৰ ঘৰত শিওৰলি প্ৰেক্টিস কৰিবা এবাৰ যেতিয়া নিজে প্ৰেক্টিস কৰিবা এবাৰ যেতিয়া কনসেপ্টটো বুজি পাবা তেতিয়া হলে তোমালোকক যিকোনো নাম্বাৰে দিয়ক তোমালোকে সব নাম্বাৰ কৰিব পাৰিবা আৰু মেইন এইকিটা কোৱেশ্চন কৰাৰ গোলটো হল ডেচিমেলৰ পিছৰ পোৰশনটো ইকুৱেল কৰা ডেচিমেলৰ পিছৰ পোৰশনটো যেতিয়া ইকুৱেল হ'ব তেতিয়াহে আমাৰ সাবট্ৰেক্ট হৈ ডেচিমেলৰ পিছৰ পোৰশনটো পুৰাপুৰি কেনসেল হ'ব ৰাইট সো আহা আমি আৰু এটা এক্সাম্পল চাও নেক্সট এক্সাম্পলটো আছে এক্সপ্ৰেছ 1.27272727 এটো আমি লিখি লম let x equal to 1.27272727 এনেকে কন্টিনিউ হৈ গৈ থাকিব and this is your equation number 1 এতিয়া সো ইয়াতে কিমানটা ডিজিট ৰিপিট হৈ আছে আমি ক্লিয়াৰলি দেখিব পাইছো যে ইয়াতে দুটাকে ডিজিট ৰিপিট হৈ আছে সো দুটাকে ডিজিট যেতিয়া ৰিপিট হৈ আছে মই মাল্টিপ্লাই কৰিম 100 এৰে 100 দে মাল্টিপ্লাই কৰিলে কি হ'ব এই যেটো ডেচিমেলটো আছে এই ডেচিমেলটো 2 প্লেস পিছত গুছি যাব ৰাইট আৰু মোৰ লেফট হ্যান্ড সাইডটো হৈ যাব কি 100 into x মানে 100x minus 127 ডেচিমেলটো 2 প্লেস আগত সৰি ডেচিমেলটো 2 প্লেস পিছত গুছি যাব তো পিছত গুছি যাব কাৰণে এটো হৈ গল 127 127.272727 and so on এটো গৈ থাকিব ইনফিনিটি লৈকে এটা সোয়া আমি ক্লিয়াৰলি দেখিব পাইছো যে ডেচিমেলৰ পিছৰ যেটো পোৰশন আছে হেতু দুইটাতে সেম হৈ গৈছে আৰু সেম হৈ গৈছে কাৰণে আমি মাইনাস কৰি দিব পাৰিম সো আমি ক্লিয়াৰলি ইকুৱেশন 2 মাইনাস ইকুৱেশন 1 কৰিম আৰু আমাৰ থাকি যাব 100x minus x আৰু ইফালে থাকি যাব 127.272727 up to infinity minus 1.272727 up to infinity so 100x minus x কিমান হ'ব 99x correct ইফালে সোয়া ইফালে তো তোমাৰ যেটো ডেচিমেলৰ পিছৰ পোৰশন আছে ডেচিমেলৰ পিছৰ পোৰশনটো 0 হৈ যাব 0.272727 ৰ পৰা যদি মই 0.2727 মাইনাস কৰো তে হেতুটো obviously 0 হৈ যাব বাকি থাকি যাব কি 127 minus 1 এটো তোমালোকে এনেকে লিখা দৰকাৰ নাই মই জাস্ট তোমালোকে বুজি পাবৰ কাৰণে ইয়াতে লিখি দিছো এটো হ'ব 127 minus 1 যেটো আমি ডাইৰেক্টলি কি বুলি লিখিব পাৰিম 126 so x equal to হ'ব 126 divided by 99 I hope তোমালোকে এটো ক্লিয়াৰ হৈছে আগৰ কোৱেশ্চনটো আমাৰ এটা ডিজিট ৰিপিট হৈ আছিল সো 10 দি মাল্টিপ্লাই কৰিছিলো ইয়াতে দুটা ডিজিট ৰিপিট হৈ আছে সো 100 দি মাল্টিপ্লাই কৰিছো বাকিটো ওয়াৰ্কিং খিনি সেম এতিয়া তোমালোকে অলপ কনফিউজিং পাবা ইয়াৰে নেক্সট কোৱেশ্চনটো যত ডেচিমেলৰ পিছত যিমান কিটা ডিজিট ৰিপিট হৈ আছে তাৰ আগত এটা ডিজিট ৰিপিট নোহোৱা কিয় আছে হেতু হল এই কোৱেশ্চনটো তোমালোকৰ এক্সামৰ কাৰণে ইম্পৰ্টেন্ট বিকজ এক্সামত এনেকুৱা টাইপৰ কোৱেশ্চন খুব আহে ইয়াত তোমালোকৰ কনসেপ্টটো বহুত ভালকে ক্লিয়াৰ হ'ব সো ইয়াতে সোয়া কি লিখিম সো let x equal to 0.477777 ইয়াতে মোৰ কি ৰিপিট হৈ আছে মোৰ ইয়াতে 7 টো ৰিপিট হৈ আছে কিন্তু মোৰ প্ৰবলেমটো কি হ'ব প্ৰবলেমটো মানে কি মোৰ গোলটো কি আছিল মোৰ গোল আছিল কি যদিহে মই ডেচিমেলৰ পিছৰ পোৰশনটো ইকুৱেল বনাব পাৰো মই সাবট্ৰেক্ট কৰিব পাৰিম এটা তুমি চাবা এটা তুমি তো কবা কি ইয়াতে তো এটা মাত্ৰ ডিজিট ৰিপিট হৈ আছে সো যেহেতু এটা ডিজিট ৰিপিট হৈ আছে সো মই 10 দি মাল্টিপ্লাই কৰিম কৰি চাও এবাৰ কি আহে এনেকুৱা মিস্টেক এক্সামত বহুত হ'ব সো সেই কাৰণে এবাৰ সোৱা এটো হৈ যাব 10x equal to এটো হৈ যাব 4.7777 এতিয়া তুমি সোৱা এতিয়া তোমাৰ ডেচিমেলৰ পিছৰ পোৰশন কিটা ইকুৱেল হৈছে নেকি নাই হোৱা ইকুৱেল যদি নহয় তুমি তো সাবট্ৰেক্ট কৰিলে কেনসেলও নহব আৰু যদি তোমাৰ কেনসেল নহয় তেতিয়া হলে তো তোমাৰ এটো p/q ফৰ্মত এক্সপ্ৰেছ কৰিব নোৱাৰা এতিয়া তুমি কবা কি মোৰ তো 100 দি মাল্টিপ্লাই কৰিব পাৰো ঠিক আছে আমি হেতুও কৰি চাও এবাৰ মই যদি 100 দি মাল্টিপ্লাই কৰো তেতিয়া এটো হৈ যাব 100x এটো হৈ যাব 47.777777 এটা ডেচিমেলৰ পিছৰ পোৰশনটো ইকুৱেল হৈছে নেকি নাই হোৱা ইয়াতে আছে 0.477 ইয়াতে আছে 0.777 সো ডেচিমেলৰ পিছৰ পোৰশনটো এটাও ইকুৱেল হোৱা নাই সো এতিয়া কি কৰিম এতিয়া আমি কি কৰিম জানা তোমালোকে এটা বস্তু মনত ৰাখিবা সদায়
যিকোনো টপিকতে হওক মেথছৰ বুলি মষ্টলি মেথছতে যেতিয়া তোমালোকে কিবা এটা বস্তুত প্ৰব্লেম পাবা ন ট্ৰাই কৰিবা সেই প্ৰব্লেমটো ছল্ভ কৰিবৰ কাৰণে বিকজ মেথছ ইজ অল এবাউট ছলভিং প্ৰব্লেমছ ইয়াতে আমাক প্ৰব্লেম কোনে দি আছে ইয়াতে আমাক প্ৰব্লেম দি আছে 4টোৱে চ' আমি আগতে এটা কাম কৰোঁ আমি 4টো আগতে ৰিমুভ কৰোঁ 4টো ৰিমুভ কৰি চাওঁ তাৰপিছত দেখা যাব কি হয় চ' 4 অনলি এটা ছিংগল নাম্বাৰ চ' ইয়াক আমি কি কৰিম 10 দি মাল্টিপ্লাই কৰি দিম 10 দি মাল্টিপ্লাই কৰাৰ লগে লগে ইফালে হৈ যাব 10x আৰু ইফালে হৈ যাব 4.777777 and so on এইটো হৈ গ'ল ইকুৱেশ্যন নম্বৰ 2 এতিয়া তোমালোকে চোৱা এতিয়া তোমালোকেতো ক্লিয়াৰলি দেখা পাইছা যে ডেচিমেলৰ পিছত ইমিডিয়েটলি আমাৰ নাম্বাৰ ৰিপিট হোৱা ষ্টাৰ্ট হৈ গৈছে চ' এতিয়াতো আমি আগৰ নিচিনাকৈ কৰিব পাৰোঁ এতিয়াতো আমাৰ ইয়াতে কিমানটা ডিজিট ৰিপিট হৈ আছে এটা ডিজিট ৰিপিট হৈ আছে চ' মই আকৌ 10 দি মাল্টিপ্লাই কৰিব পাৰোঁ ন এতিয়া চোৱা মই যদি ইকুৱেশ্যনটোক এগেইন 10 দি মাল্টিপ্লাই কৰোঁ মোৰ কি হ'ব এই যিটো ডেচিমেল আছে এইটো 1 প্লেচ পিছত গুচি যাব ৰাইট এতিয়া চোৱা এতিয়া কিন্তু মনত ৰাখিবা দেই এতিয়া তোমালোকে ইকুৱেশ্যন 2ক 10 দি মাল্টিপ্লাই কৰি আছা আৰু ইকুৱেশ্যন 2ৰ লেফ্ট ছাইডত কি আছে 10x 10xক যদি 10 দি মাল্টিপ্লাই কৰা কি পাবা 10 into 10 100x 100x equal to 47.7777 and so on so আমাৰ প্ৰব্লেমটো হ'ল সলভ ইয়াতে খালি আমি এটা ষ্টেপ বেছি হ'ব আমি আগতে ইকুৱেশ্যন 1 আৰু 2 পাইছিলোঁ এবাৰ ইকুৱেশ্যন আমি 3ও পাইছোঁ এক্সট্ৰাকে বাট তোমালোকে এবাৰ বস্তুটো বুজি চোৱা যে ডেচিমেলৰ পিছত যিটো নাম্বাৰ ৰিপিট হোৱা নাছিল সেই নাম্বাৰটোৱে আমাক বাৰ বাৰ প্ৰব্লেম দি আছিল চ' সেইকাৰণে আমি কি কৰিছোঁ আগতে সেই নাম্বাৰটো ৰিমুভ কৰি লৈছোঁ যিটো প্ৰব্লেম আছিল প্ৰব্লেমটো আগতে ৰিমুভ কৰি লোৱা তাৰপিছত চোৱা এগেইন আমাৰ আগতে আমি কৰি অহা কুৱেশ্যন দুটাৰ নিচিনা হৈ গৈছে তাৰপিছত চিম্পলি 10 দি মাল্টিপ্লাই কৰিছোঁ এতিয়াতো আমাৰ ইকুৱেশ্যন 2 আৰু ইকুৱেশ্যন 3ৰ ডেচিমেল পৰ্চনকেইটা ছেম আছে হয়নে চ' এতিয়া আমি সেইকাৰণে কি কৰিম ইকুৱেশ্যন 3 - 2 কৰিম আগতে আমি 2 - 1 কৰিছিলোঁ কিন্তু ইয়াতে আমাৰ 1ৰ লগত ডেচিমেল পৰ্চনটো ইকুৱেল নহয় সেইকাৰণে আমি 3 - 2 কৰিম ইকুৱেশ্যন 3 minus ইকুৱেশ্যন 2 ইকুৱেশ্যন 3 লেফ্ট ছাইডত কি আছে 100x ইকুৱেশ্যন 2ৰ লেফ্ট ছাইডত কি আছে 10x ইকুৱেশ্যন 3 ৰাইট ছাইডত কি আছে 47.7777 and continue and then minus ইকুৱেশ্যন 2ৰ লেফ্ট ছাইডত কি আছে 4.7777 and continue so 100x minus 10x 100টা x আছে তাৰ পৰা 10টা x যদি তোমাৰ লৈ যাও কিমান থাকিব 90x থাকি যাব ইয়াতে চোৱা ডেচিমেল পৰ্চনটো যদি মাইনাস কৰোঁ তো অবভিয়াছলি 0 হ'ব বিকজ 0.777 minus 0.777 0 হৈ যাব বাকি থাকি গ'ল কি আমাৰ লগত 47 আৰু 4 47 minus 4 কিমান হ'ব 43 so আমি x equal to কিমান পাইছো 43/90 বাস আমাৰ হৈ গ'ল So এনেকে আমি ৰেকাৰিং ডেচিমেল যিমানখিনি আছে যিটো নন টাৰ্মিনেটিং ৰেকাৰিং ডেচিমেল আছে সেইখিনিকো আমি p/q ফৰ্মত এক্সপ্ৰেছ কৰিব পাৰোঁ আৰু সিন্স আমি ৰেকাৰিং নন টাৰ্মিনেটিং ডেচিমেল এটাক p/q ফৰ্মত এক্সপ্ৰেছ কৰিব পাৰোঁ সেইকাৰণে আমি এইবোৰক ৰেচনেল নম্বৰ বুলিয়ে কওঁ আই হোপ তোমালোকৰ গোটেই ৰেচনেল নম্বৰৰ কনচেপ্টখিনি ক্লিয়াৰ হৈছে যদি ক্লিয়াৰ হোৱা নাই তেতিয়াহ'লে তোমালোকে মোক এবাৰ কমেণ্ট ছেকশ্যনত বা মোক ইনষ্টাগ্ৰামত মেছেজ কৰি জনাব পাৰা যে তোমালোকৰ কি টপিকত বা কোনটো পৰ্চনত ডাউট আছে আৰু মই এটা ডাউট ক্লিয়াৰিং ৰীল বা ডাউট ক্লিয়াৰিং ভিডিঅ' এটা বনাই পেলাই এইখিনি এক্সপ্লেইন কৰি দিম বাট তোমালোকে নিজেও কিন্তু এইকেইটা কুৱেশ্যন প্ৰেক্টিছ কৰি চাবা তোমালোকৰ বুকতো কিছুমান কুৱেশ্যন আছে এক্সট্ৰাকে তোমালোকে সেইবোৰে প্ৰেক্টিছ কৰি চাব পাৰা আৰু যদিহে তোমালোকৰ এক্সট্ৰা কুৱেশ্যনছ লাগে বা তোমালোকে যদি বিচাৰা যে মই তোমালোকক এক্সট্ৰা কুৱেশ্যন বনাই দিওঁ তেতিয়াহ'লে তোমালোকে মোক জনাব পাৰা মই এটা এক্সট্ৰা কুৱেশ্যনৰ PDF বনাই পেলাই তোমালোকক সেন্ড কৰি দিম ৰাইট সো আই হোপ তোমালোকৰ ৰেচনেল নম্বৰৰ কনচেপ্টখিনি বুজি পাইছা আমি এটা নেক্সট ভিডিঅ'টোত চাম আমি ইৰেচনেল নম্বৰ কাক কয় আৰু কেইটামান আমাৰ NCERT এক্সাৰসাইজৰ কুৱেশ্যন আছে সেইকেইটা কুৱেশ্যন কৰিম কৰি পেলাই আমি ইৰেচনেল নম্বৰত মুভ হম ঠিক আছে যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু এই ভিডিঅ'টোৱে তোমাক যদি হেল্প কৰিছে তেনেহ'লে don't forget to give a like subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে মেথছত struggle কৰি আছে See you in the next class. Until then, stay smart, stay sharp, and stay ahead.